guys, আজি আমি গৈ আছো গোয়ালপাৰ লৈ সো আজি মানে আমাৰ অলমান বজা কৰিবলৈ আছে আৰু আইটা আহিছে আইটাক আমি লৈ যাম এতিয়া পিকআপ কৰি আৰু গোয়ালপাৰ লৈ যাম বজা কৰি আপোনালোকক দেখাম আৰু ইয়াৰে আগতে এটা মই ভিডিও পোষ্ট কৰিছিলোঁ নৰনান হেতু আৰু হেই ব্ৰিজৰে আজি মই যাম গোয়ালপাৰ লৈ সো বলো ভিডিওটো আৰম্ভ কৰা যায় আৰু এই গেছ নৰনান হেতু যোনটো আপোনালোকক মই কৈছিলোঁ আৰু ইয়াতে নৰনান হেতু আৰু এইটো গোৱালপাৰ ৰাস্তাটো বহুত ধুনীয়া খুব ধুনীয়া হয় গাইজ আহোঁতে আহোঁতে আমি আহি পালোঁ পঞ্চৰত্ন ৰিজৰ্টত আৰু এখন দেখিব পাৰে পঞ্চৰত্ন ৰিজৰ্ট নতুন গৈ শুনিছে এইখন বলক আপোনালোকক ভিউটো দেখুৱাই আছোঁ চ' গাইজ এতিয়া মই আছোঁ চুইঙত আৰু ইয়াতে বহুতবিলাক খেলা বস্তু আছে লাইক মেৰি গ'ল্ড ৰাউণ্ড আৰু চিছ' আৰু ইয়াতে চুইং য'ত মই আছিলোঁ এতিয়া চাব পাৰে বহুত ধুনীয়া আৰু এতিয়া মা আৰু বা এতিয়া ডিচাইড কৰি আছে কি খাম আমি আৰু এখন এইটো চাব পাৰে ভিউ চাব পাৰে ইয়াৰে কিমান ধুনীয়া আৰু আমাক কেবিন ছিক্স ছেভেন নম্বৰত যাবলৈ দিছে আৰু আমি গৈ আছোঁ ছেভেন নম্বৰত কেবিন ফ'ৰ আৰু এইটো কেবিন ফাইভ ৰে বাবা কিমান দূৰ একদম লাষ্টটো কেবিন ছেভেন ইয়াছ এইটো কেবিন ছেভেন আৰু এণ্টাৰ কৰিলোঁ কেবিন ছেভেন আহক এতিয়া প্ৰথম চাওঁ কেবিন নম্বৰ ছেভেন আমাৰ বিলাক এনেকৈ নদী নাই কত নাও থাকিলো মাছ মাৰা আজিকালি গাইছ আমি এতিয়া সেই ওপৰলৈ যাম অলপ কি কৈছা অ'কে এইটো পঞ্চৰত্ন ৰিজৰ্ট চ' আমি এতিয়া এণ্ট্ৰি কৰিলোঁ পঞ্চৰত্ন ৰিজৰ্ট ব'লক এতিয়া আমি যাম ওপৰলৈ এটা ভিউ দেখিবলৈ আৰু সেই ভিউটো বহুত বহুত স্পেচিয়েল হয় ঠাইটো ৰুম ৰুমবিলাক আৰু আপোনালোকক লৈ আছোঁ এতিয়া স্পেচিয়েল ভিউলৈ ব'লক এতিয়া এই বহুত ওপৰলৈ যাম এই ৰিজৰ্টৰ ওপৰলৈ ফাইনেলি ভিউ তোমাৰ কোনটাত আছে এই কেবিন নম্বৰ ছেভেন ইয়াতে একদম লাষ্ট লাষ্ট কেবিন এইটো এইটো অঁ
guys, aru amar khua bua hol aru eta ami jam goalpara loi baja koribole apnalok je koisin mo ami bazar korim aru yate apnaloke sa pare gote bilak bostu ekdom gosor hoy seat table jemon gosor boha asi aru gosor ekdom geshe So guys, aru yate mo vlog tu khatam. Jodi apnalok video tu bhal lagil, then like karok, share karok, comment karok aru subscribe koribo na pahoribo.